Hello my dear students, আজি মই তোমালোকক সপ্তম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথমটো লেসন নেচাৰ এৰাউণ্ড আছ আমাৰ প্ৰকৃতি ইয়াৰে যেটো আমাৰ কবিতা আছে দ্য উইণ্ড এণ্ড দ্য লিভছ এইটো অসমীয়াত সুন্দৰকৈ বুজাই দিম। The wind and the leaves, বতাহ আৰু পাতবোৰ। Come, little leaves, said the wind one day. এদিনাখন বতাহে পাতবিলাকক কৈছিল, আহা সৰু সৰু পাতবোৰ। Come over the meadows with me and play. Meadows মনে হৈছে ঘাঁহনি। ঘাঁহনিৰ ওপৰেৰে মোৰ সৈতে আহা আৰু খেলা। Put on your dress of red and gold. তোমাৰ ৰঙা আৰু সোণালী ৰঙৰ কাপোৰ সাজ পিন্ধা। Summer is gone. গৰমৰ দিনবোৰ গৈছে and the days grow cold. আৰু দিনবোৰ ক্ৰমে ঠাণ্ডা হৈ আহিছে। Soon as the leaves heard the wind's loud call, বতাহে জোৰকৈ মতা শব্দ শুনা মাত্ৰয়ে পাতবিলাকে down they came fluttering one and all. গছৰ পৰা নামি আহিছিল উৰি পেলাই one and all. প্ৰথমতে এটা তাৰপিছত আন এটা তেনেকে সকলোবোৰ পাতে নামি আহিছিল। Over the brown fields they danced and flew. Over the brown fields, brown কালাৰৰ অৰ্থাৎ বাদামী কালাৰৰ ফিল্ডৰ ওপৰত পথাৰৰ ওপৰত তেওঁলোকে নাচিছিল আৰু উৰিছিল। Singing the soft little songs they knew. তেওঁলোকে আগতে জনা সৰু কোমল কোমল গানবিলাক গাইছিল। Cricket, goodbye. ক্ৰিকেট অৰ্থাৎ ক্ৰিকেট এটা পোক, জিজি পোক, এই পোকটোক goodbye বিদায় জনাইছিল। We have been friends so long. আমি বহুদিন ধৰি বন্ধু হৈ আছো। Little brook, সৰু নিজৰা, sing us your farewell song. আমাৰ বিদায়ৰ গান গোৱা। Say you are sorry to see us go. আমি যোৱা দেখি তুমি দুখ অনুভৱ কৰিছা। You will miss us right well we know. তুমি আমাক মিছ কৰিবা, মনত ৰাখিবা আৰু সেই কথা আমি ভালদৰেই জানো। জৰ্জ কোপাৰ। My dear students, আশা কৰিছোঁ তোমালোকে এই কবিতাটি ভালদৰে বুজি পাইছা আৰু এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'ৰ কাৰণে মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।